Hello everyone, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰলৈ এটা বেলেগ ভিডিঅ' লাইছো মানে কিছুমান বস্তু দেখাম আপোনালোকক মানে সেইখিনি বস্তুখিনি হৈছে আমাৰ 50 বছৰ পুৰণি আগৰ মানে 50 বছৰ আগৰ পুৰণি বস্তু আৰু সেইখিনি আছে আমাৰ ঘৰত সেইবাবে ভাবিলো মই যেতিয়া দেখি আছো আপোনালোককো দেখুৱাও আপোনালোকেও চাব পাৰিব আৰু কাবাক ঘৰত থাকিব পাৰে দেই তাৰ আগতে কৈ দিছো আমাৰ ঘৰতে যে আছে সেইটো নকওঁ সকলো ঘৰত থাকিব পাৰে কিন্তু আমাৰ ঘৰত থকাখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো প্ৰথম বস্তুটো হৈছে এইটো এটা চাওক ইয়াত দেখিছেনে গণেশ বাবা আৰু লক্ষ্মী মাৰ মূৰ্তি বনোৱা আছে এইটো এটা চিক্কা হয় আৰু এইটো 50 বছৰ পুৰণি বুলি মই নকওঁ কাৰণ এইটো মোক হাজবেণ্ডক গিফ্ট দিছিলে মানুহ এজনে আৰু সেই গিফ্টটো মই আনি ভগৱানৰ থপনাত মানে আমাৰ ঘৰৰ থপনাত ৰাখি থৈ দিছোঁ আৰু সেয়া সৎকাৰ কৰোঁ আৰু এইফালেও ইয়াত দেখিছেনে শুভ লাভ এইদৰে লিখা আছে বহুতেই পবিত্ৰ বুলি ভাবোঁ আৰু সেইবাবে থপনাতে এইদৰে ৰাখি দিছোঁ আৰু বহুতে ভাল লাগে নহলে বাৰু আৰু কাৰ ঘৰত এনেকুৱা আছে মোক কমেণ্টত জনাব আৰু সেকেন্ডটো হৈছে এটা গম পাইছে নহয় হৰিণ পহু শিং আৰু হৰিণ পহু শিং দুটা এইটো বেলেগ বেলেগ পহু শিং নিচিনা লাগে এইটো এটা পহু শিং নিচিনা লাগে কাৰণ মিলাই দিলেও বেলেগ বেলেগ লাগে আৰু এই দুটাও আছে এই দুটা হৈছে 50 বছৰ পুৰণি মানে মোৰ পহু দেউতাৰ মানে দেউতাকে আনিছিলে আৰু শাহুমাই কৈছে 50 বছৰ পুৰণি বুলি আৰু ঘৰত এইদৰে আছে আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ বহুতৰে ঘৰত এনেকুৱা শিং আছে আৰু এই শিংটো বহুতে পবিত্ৰ বুলি মনা যায় কাৰণ ইয়াক যদি আপুনি ঘৰত ৰাখি থয় তেতিয়াহ'লে লক্ষ্মী মা নিবাস কৰে বুলি কয় লক্ষ্মী মা কিবা থাকে আৰু ইয়াৰ শিঙৰ বোলে কিবা আগ ভাঙি পিন্ধিলে বোলে হৰিণৰ দৰে মানে শক্তি আহে বুলি কোৱা হয় মই শুনিছোঁহে দেই ভালদৰে নাজানো আৰু যিখিনি শুনিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইটো এটা বস্তু মানে এইটো কিবা বহুত ঔষধি কামত ব্যৱহাৰ কৰা হয় হৰিণ পহু কিন্তু মই ইমান ভালদৰে নাজানো এইটো এটা আৰু এটা আছে এইটো আপোনালোকে দেখি ভয় খাইছে নেকি বাৰু এইটো কেনেকুৱা লাগিছে জানেনে বাৰু সাপ থকা নিচিনা নালাগেনে বাৰু সাপ সোমাই থকা নিচিনা আৰু মই যেতিয়া প্ৰথম এইখন ঘৰত আহিছিলোঁ তেতিয়া এইটো দেখি পেলাই মই মানে ভয় লাগিছিলে সাপ সোমাই থকা নিচিনা লাগিছিলে আৰু এতিয়া নালাগা হ'ল বাৰু দেখি এইটো এটা বেতৰ লুম হয় আৰু এইটো হৈছে মোৰ শাহুৱেকৰ আৰু এইটো 50 বছৰ হৈ গৈছে এইটো আৰু বহুতে মানে মাক সযতনে ৰাখিছে মই কেতিয়াবা কওঁ এইবোৰ কেলে ৰাখিব লাগে বুলি আজিকালিতো এনেকুৱা নচলে কিন্তু তেওঁ মায়ে কয় বহুত পুৰণি হয়ো সঁচা এনেকুৱা বস্তু এতিয়াতো নাথাকে ন বহুতৰে ঘৰত নায়েই চাগে আৰু এইদৰে মায়ে ৰাখি থৈছে আৰু ময়ো ৰাখি থৈ দিছোঁ আৰু এইটো এটা পুৰণি বস্তু 50 বছৰ আগৰ আৰু এতিয়া আৰু এটা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এইটো এটা বল ভাবিছে চাগে বল বুলি বল নহয় কিন্তু ইয়াত কিবা এটা আছে দেখুৱাই আছোঁ আৰু এনেকুৱা কাৰ ঘৰত আছে ক'ব দেই এইটো এটা বটল আৰু এইটো কিহৰ বটল গম পাইছেনে বাৰু আৰু যিসকলৰ ঘৰত আছে বা কোনোবাই যদি ইউজ কৰিছে গম পাবই এইটো এটা খাই যেন পুৰুষসকলে খাই এতিয়া গোন্ধ নাই গোন্ধ গুচি গ'ল আৰু এইটো লিখা আছে ইয়াৰ নামটো ছিকিম ডিষ্টিলেৰিজ LTD বুলি লিখা আছে আৰু এইটো 50 বছৰ আগৰ হয় মোৰ মানে শহুৰ দেউতাকৰ দিনৰ হয় আৰু এইটো খাইছিল চাগে কোনে খাইছিলে নাজানো আছে ঘৰত আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু বহুতে মৰম লাগে এইটো চাওক একদম পুৰা মানে বল এটা নিচিনা হৈ থাকে এইখিনিয়ে আৰু বেছি বস্তু নাই এইখিনিয়ে আছে আৰু যিখিনি আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মানে মই ভাবি আছিলোঁ দেখুৱাম বুলি মোৰ আচৰিত লাগে মানে এইটো বিশেষকৈ এইটো বেছি আচৰিত লাগে মোক এইটো বল লাগে আৰু সেই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰিব আৰু আপোনালোকৰ মোৰ যদি ভুলো হ'ব পাৰে দেই 50 বছৰটো শাহুমায়ে কৈছে 50 বছৰ আগৰ বুলি আৰু পিছৰো হ'ব পাৰে তাত যদি কিবা ভুল হয় ক্ষমা কৰিব মই কোৱাত আৰু ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰিব আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ আকৌ আহিম নতুন ভিডিঅ'সমূহ লৈ তেতিয়ালৈকে বাই বাই